শক্তিপীঠ কামাখ্যাত আৰম্ভ নৱৰাত্ৰি। নৱৰাত্ৰিৰ লগে লগে আৰম্ভ হ'ল কুমাৰী পূজা। পূজাৰ প্ৰথম দিনটোত এগৰাকী কুমাৰীক কৰা হয় উপাসনা। পূজা সম্পূৰ্ণ হোৱাৰ পিছত কামৰূপী পৰম্পৰাগত ঢোলেৰে শোভাযাত্ৰা কৰি মন্দিৰ প্ৰদক্ষিণ কৰা হয়। আনহাতে দ্বিতীয়াত দুগৰাকী, তৃতীয়াত তিনিগৰাকী, এইদৰেই পূজাৰ প্ৰতিদিনেই কুমাৰীৰ গণনা বৃদ্ধি পায় কামাখ্যাত। নৱমীত নগৰাকী কুমাৰীক কৰা হ'ব উপাসনা। পৌৰাণিক ৰীতি নীতিৰে শক্তিপীঠ কামাখ্যাত অনুষ্ঠিত হৈ আহিছে কুমাৰী পূজা। নৱৰাত্ৰি পূজাৰ আটাইকেইদিনত মুঠ 45 গৰাকী কুমাৰীক কৰা হ'ব উপাসনা। আজি যিহেতুকে নৱৰাত্ৰি, সেইকাৰণে নৱৰাত্ৰি বিশেষ নৱৰাত্ৰি আজিৰ দিন শৈলপুত্ৰীৰ মাৰ আজি নামত পূজা হয়। মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। শক্তিপীঠ কামাখ্যাত আৰম্ভ নৱৰাত্ৰি। নৱৰাত্ৰিৰ লগে লগে আৰম্ভ হ'ল কুমাৰী পূজা। পূজাৰ প্ৰথম দিনটোত এগৰাকী কুমাৰীক কৰা হয় উপাসনা। পূজা সম্পূৰ্ণ হোৱাৰ পিছত কামৰূপী পৰম্পৰাগত ঢোলেৰে শোভাযাত্ৰা কৰি মন্দিৰ প্ৰদক্ষিণ কৰা হয়। আনহাতে দ্বিতীয়াত দুগৰাকী, তৃতীয়াত তিনিগৰাকী, এইদৰেই পূজাৰ প্ৰতিদিনেই কুমাৰীৰ গণনা বৃদ্ধি পায় কামাখ্যাত। নৱমীত নগৰাকী কুমাৰীক কৰা হ'ব উপাসনা। পৌৰাণিক ৰীতি নীতিৰে শক্তিপীঠ কামাখ্যাত অনুষ্ঠিত হৈ আহিছে কুমাৰী পূজা। নৱৰাত্ৰি পূজাৰ আটাইকেইদিনত মুঠ 45 গৰাকী কুমাৰীক কৰা হ'ব উপাসনা। আজি যিহেতুকে নৱৰাত্ৰি, সেইকাৰণে নৱৰাত্ৰি বিশেষ নৱৰাত্ৰি আজিৰ দিন শৈলপুত্ৰীৰ মাৰ আজি নামত পূজা হয়। মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।